জয় হনুমান। শ্ৰী হনুমানাষ্টক। জয় জয় মহাবীৰ হনুমান জয়। ভক্তি শিক্ষা কৰোঁ প্ৰভু তোমাৰ কৃপায়। বাল্যকালে দিবাকৰক কৰিলা ভক্ষণ। অন্ধকাৰে কৰে গ্ৰাস এই ত্ৰিভুৱন। তাসতে ত্ৰিলোক কম্পে থৰ থৰ কৰি। কিয় বা আন্ধাৰ হয় ধৰিব নোৱাৰি। দেৱগণে আহি তোমাক মিনতি কৰিলে। দিবাকৰক মুক্তি দিলা কষ্ট আঁতৰিলে। কোনেও নাজানে কপি নামতি তোমাৰ। সংকট মোচন নাম হয় যে তোমাৰ। কলিৰ তাস যে তুমি গিৰিবাসকাৰী। জন্মানবধি প্ৰভু তুমি সন্ন্যাসী নেহাৰী। নাজানো কিয়নো শাপ দিলে মহামুনি। নাজানো কিনো বিচাৰ কৰিছিলা তুমি। পৰম দয়ালু তুমি জানে সৰ্বজন। এই দাসৰ দুখ প্ৰভু কৰা নিবাৰণ। অঙদক সঙ্গে লৈয়া সীতাই অম্বেষণে। সন্ধান কৰিলা তুমি ফুৰি বনে বনে। পাহাৰে পৰ্বতে তুমি কত যে ঘূৰিলা। মহাসাগৰৰ তীৰে শেষত বহি। বানৰ গণক তুমি দিলা আশ্বাসন। কৃপা কৰি কৰা মোৰ সংকট মোচন। জয় জয় ৰাম বুলি এক লাম্ফ দিলা। আকাশ পথেৰে তুমি লংকালৈ চলিলা। শেষে লংকা ৰাজ্য গৈ দিলা দৰ্শন। কৰিতে লাগিলা তুমি সীতাই অম্বেষণ। অশোক বনতে সীতা তোমাক দেখিলে।
সংকটৰ ৰক্ষা কৰা ক'বলৈ ধৰিলে। ৰামৰ আঙুঠি দিলা জানকীৰ হাতে, প্ৰণাম কৰিয়া থিয় হৈলা সীতাৰ কাষে। ৰাৱণে পাইলে বাৰ্তা চেৰি গণমুখে, দূতগণক পঠাই দিলে বান্ধি আৱানিতে। সূক্ষ্ম দেহে মহাবীৰ তুমি দিলা ধৰা, আমাৰ সংকট প্ৰভু দূৰ কৰা তৰা। অতঃপৰে বিৰাট ৰূপ কৰিলা ধাৰণ, যত বস্ত্ৰ আছে নেজে বান্ধে দূতগণ, তাতে অগ্নি জ্বলাই ল ৰাৱণ আদেশে। তুমি জয় ৰাম বুলি উঠিলা আকাশে। সেই জুয়ে লংকা ৰাজ্য কৰিলে দাহন, এই দাসৰ কথা প্ৰভু সংকট মোচন। অশোক কাননে তুমি আহা পুনৰ, লংকা দগ্ধ এই বাৰ্তা জনালা সীতাক। শুনিয়া জনক সীতা আনন্দিত হৈল, বৰ দিয়া তোমাৰ অগ্নি জালানি বাৰিল। আৰ্যপুঞ্জত সোমাই সব কৰে থান থান, মোক তুমি এই সংকট কৰা পৰিত্ৰাণ। সীতাৰ সন্ধান লৈয়া ফিৰিয়া আহিলা, শ্ৰীৰাম শ্ৰীচৰণত সকলো জনালা। ইতিমধ্যে কৰা হ'ল সাগৰ বন্ধন, লংকাপুৰী প্ৰৱেশিলে লৈ সৈন্যগণ। মৃত সঞ্জীৱনী আনি লক্ষ্মণক বচোৱা, কৃপা কৰি এই দাসৰ সংকট গুচোৱা। জয় জয় মহাবীৰ জয় হনুমান, ভক্তিৰূপ শিক্ষা দিলা প্ৰতিজনে জন। জয় জয় বজৰংগী চিৰধন্য তুমি, তোমাৰ চৰণে সদা
জনাও প্ৰণতি তুমি শ্ৰেষ্ঠ ভক্ত বিশ্ব চৰাচৰে ৰাম ৰূপ দেখুৱালা হৃদয়ৰ মাজে নিজ ৰক্ষণ নিজেই তুমি কৰিবিদাৰণ তাৰ মাজে ৰাম ৰূপ কৰালা দৰ্শন হনুমানস্তকয়েই সমাপ্ত হৈল জয় ৰাম জয় হনুমান ভক্ত গণে বোল জয় ৰাম জয় হনুমান ভক্ত গণে বোল